দঙ্গকুচি মানে প্রতিজন অসমীয়াকে তেওঁলোকে জিয়াই জিয়াই কাটিব, জিয়াই জিয়াই মারিব। গুজেই হয়ে পড়িল গজালি। বরপেটাত পুনের টার্গেট খিলঞ্জীয়া লোক, নাম সুধি খিলঞ্জীয়া লোকক মারপিট। অসমীয়া মানুষ যিমান আহিছে তেওঁলোকক খুদি খুদি পেলায় মারিছে, ছাত্র ছাত্রী তেওঁলোককো মারিছে। আক্রমণকারী দিলে বাংলাদেশৰ দৰে পৰিস্থিতিৰ সৃষ্টি কৰাৰ হুংকাৰ। বাংলাদেশ সদৃশ পৰিৱেশ সৃষ্টি কৰিব এনেকৈ ধমকাইছে। এইবাৰ ঘটনাৰ স্থান বৰপেটা জিলাৰ ডঙৰকুচি। প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহান আলীৰ নেতৃত্বত হাতে হাতে যাঠি জোং লৈ ওলাই আহিল আক্ৰমণকাৰীৰ দল। আক্ৰমণকাৰীৰ দলটোত আছিল কেইবাগৰাকীও মহিলা আৰু কিশোৰ। খিলঞ্জীয়া লোকক ঘৰতে কাটি থৈ যোৱাৰ ভাবুকি দিলে উন্মাদৰ দলে। মাইকীৰ পৰা পুৰুষৰ পৰা বাচ্চাৰ পৰা একদম দা কুঠাৰ লৈ তেওঁলোকক মাৰি মাৰি একদম ৰাস্তালৈ লৈ গৈছে। আপুনি যাওক, আপোনাক এতিয়া মাৰ্ডাৰ কৰিম, এতিয়া আপোনাক ঘৰৰ ভিতৰত গোটেই বাচ্চা চাচ্চা কাটি থৈ যাওক। তেওঁলোকে নাম সুধিছে আপোনালোকৰ নাম কি, যেতিয়া অসমীয়া ল'ৰা বুলি কৈছে ধাঁচ ধুচ কোবাইছে মানে মাৰিছে আৰু। হিন্দু মানুহ বুলি মানে কোৱাৰ লগে লগে তেওঁলোকে ধাঁচ ধুচ চৰাইছে, মাৰিছে, য'তে ত'তে মাৰিছে। দঙ্গকুচি মানে প্ৰতিজন অসমীয়াকে তেওঁলোকে জীয়াই জীয়াই কাটিব, জীয়াই জীয়াই মাৰিব তেনেকৈ ধমকি দিছে আৰু কৈছে কি কোনো এটা মানে বাংলাদেশ সদৃশ পৰিৱেশ সৃষ্টি কৰিব এনেকৈ ধমকাইছে। নেক্সট কৈছে কি তেওঁলোকে যে ইয়াৰে যিবিলাক মাইকী আৰু ছোৱালী তেওঁলোকে মানে ওলাক বাহিৰ ওলাক, তাৰপিছত আমি দেখা পাম, আৰু মতাবিলাকক জীয়াই জীয়াই কাটিম বুলি তেওঁলোকে আমাক মানে ধমকাইছে। উন্মাদৰ দলটোৰ আক্ৰমণত আহত হৈছে চাৰিজন লোক। আহত লোকসকল দীপজ্যোতি দাস, কুণ্ডল দাস, গৌৰাংগ দাস আৰু বিকাশ দীপ বৈশ্য। উন্মাদৰ দলটোৰ আক্ৰমণৰ পৰা সাৰি নগ'ল ঘটনাৰ সময়ত ৰাজপথেৰে গৈ থকা দুজন কলেজীয়া ছাত্ৰ। ঘটনাৰ সময়ত বুজনি দিবলৈ অহা এগৰাকী খিলঞ্জীয়া মহিলাকো ঘৰলৈ খেদি গৈ আক্ৰমণৰ অপচেষ্টা কৰে দলটোৱে। তাহোন অথাৰণে বৰ্তমানে 30টামান মানুহ আহি এনেকৈ তাৰমানে মাৰা ধৰে, একদমেই খুবেই কেৱল আক্ৰমণ কৰাতে খান্ত নাথাকি আক্ৰমণকাৰী দলটোৱে ভিন্ন অশ্লীল গালি গালাজেৰে ভাবুকি প্ৰদান কৰে খিলঞ্জীয়া। মই আহি থাকোঁতে মোক মানে বাহিৰে কোবাই কোবাইছে আৰু, নামটো সুধিছে, নাম সুধি কোবাইছে। একো একো গমেই পোৱা নাছিলোঁ মই, জাষ্ট ৰাস্তাইদি আহি আছিলোঁ। এনেকৈ হ'লে আমি ইয়াত অসমত থাকিব নোৱাৰিম। এইটো যিটো পৰিৱেশ বাংলাদেশ সদৃশ পৰিৱেশ বুলি ক'ব পাৰি, যেনেকৈ দলং পাৰ হৈ যদি খেদি যাব পাৰে, অসমীয়াৰ বোৱাৰী ঘৰত যায় যদি দৰ্জাত ঘূৰি যাব পাৰে, তেতিয়াহ'লে কি আমাৰ অসমীয়া অস্তিত্ব থাকিব? শ্বাহজাহান আলীৰ নেতৃত্বত চলা আক্ৰমণকাৰী দলটোৰ অন্যান্য অভিযুক্তসকল ৰাজু আলী, ৰাহুল আমিন, জুলফিকাৰ আহমেদ, শামসুল হক, জামাল হুছেইন। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহান আলী আৰু দুজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে। এই ঘটনাৰ পৰিপ্ৰেক্ষিতত আমি অলৰেডি দুটা গোচৰ ৰুজু কৰিছোঁ আৰু গোচৰ সংক্ৰান্তে ইতিমধ্যে আমি দুজনক আটক কৰিছোঁ, সুৰজ জামাল আৰু শ্বাহজাহান, তেখেতক আমি আটক কৰিছোঁ। বিদ্যুৎ সংযোগক কেন্দ্ৰ কৰি সূত্ৰপাত ঘটে এই ঘটনাত। খিলঞ্জীয়া লোকৰ বসতি প্ৰধান অঞ্চলটোত কিছু বছৰ পূৰ্বে একাংশ লোকে চৰৰ পৰা অহা লোকৰ হাতত মাটি বিক্ৰী কৰিছিল। সম্প্ৰতি গাঁওখনত 25টালৈ বৃদ্ধি হৈছে পৰিয়ালৰ সংখ্যা। ভূমি ক্ৰয় কৰি বসতিৰ পাছত গাঁওখনলৈ ব্যৱস্থা কৰা হৈছিল বিদ্যুৎ সংযোগৰ, কিন্তু বিদ্যুতৰ তাঁৰ সংযোগত এটা খিলঞ্জীয়া পৰিয়ালৰ হকা বাধাৰ পাছতেই আক্ৰমণ কৰিবলৈ ওলাই আহে গাঁওখনৰ একাংশ লোক। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।